আকাশবাণী ডিব্ৰুগড় আঞ্চলিক বাতৰি পঢ়িছো তাসমিয়া মুজিদে। ৰাষ্ট্ৰজোৰা কোভিড 19ৰ প্ৰতিষেধক প্ৰদান অভিযানৰ অন্তৰ্গত 18 বছৰৰ ঊৰ্ধৰ সকলোৰে বাবে এই প্ৰতিষেধক কেন্দ্ৰীয় চৰকাৰে বিনামূলীয়াকৈ যোগান ধৰিছে। আকাশবাণীৰ সকলো যুৱ শ্ৰোতাকে কোভিড প্ৰতিষেধক গ্ৰহণ কৰি নিজৰ লগতে আনকো সহায় কৰিবলৈ আহ্বান জনোৱা হৈছে। কোভিড 19 মহামাৰী বৰ্তমানেও স্বাস্থ্যৰ ক্ষেত্ৰত প্ৰত্যাহ্বান হৈ থকাৰ পৰিপ্ৰেক্ষিতত শ্ৰোতাসকলক সাৱধানতামূলক ব্যৱস্থাসমূহ অব্যাহত ৰাখিবৰ বাবে অনুৰোধ জনোৱা হৈছে। অতি জৰুৰী নহলে ঘৰৰ বাহিৰলৈ নাযাব, ঘৰতে থাকক, মাস্ক পৰিধান কৰক, দুগজ দূৰত্বৰ সামাজিক ব্যৱধান মানি চলক আৰু হাত মুখ পৰিষ্কাৰ কৰি ৰাখক। কোভিড সম্পৰ্কীয় তথ্য আৰু পৰামৰ্শৰ বাবে কেন্দ্ৰীয় স্বাস্থ্য আৰু পৰিয়াল কল্যাণ মন্ত্ৰালয়ৰ হেল্পলাইন নম্বৰ 1075ৰ সুবিধা গ্ৰহণ কৰক। ৰাজ্য চৰকাৰে কোভিড 19ৰ প্ৰাদুৰ্ভাৱ ৰোধ কৰিবলৈ ৰাজ্যজুৰি নতুন নিৰ্দেশাৱলী অৰ্থাৎ SOP জাৰি কৰিছে। অসম ৰাজ্যিক দুৰ্যোগ ব্যৱস্থাপনা প্ৰাধিকাৰীয়ে অহা কাইলৈ পুৱা 5 বজাৰ পৰা প্ৰযোজ্য হোৱাকৈ নগৰ আৰু গ্ৰামাঞ্চলসমূহৰ বাবে আজি এলানি সংশোধিত নীতি নিয়মাৱলী জাৰি কৰিছে। স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই আজি গুৱাহাটীত আয়োজিত এখন সংবাদমেলত কয় যে শেহতীয়াকৈ কোভিডৰ সংক্ৰমণৰ হাৰ দ্ৰুতগতিত বৃদ্ধি পোৱাৰ প্ৰতি লক্ষ্য ৰাখি গোৱালপাৰা, গোলাঘাট, যোৰহাট, শোণিতপুৰ, বিশ্বনাথ, মৰিগাঁও আৰু লখিমপুৰ এই 7খন জিলাত আগন্তুক এসপ্তাহৰ বাবে সম্পূৰ্ণ কণ্টেইনমেণ্ট জ'নৰূপে ঘোষণা কৰা হৈছে আৰু ইয়াত 24 ঘণ্টাই সান্ধ্য আইন বলবৎ হৈ থাকিব। অন্যহাতেদি নতুন নিৰ্দেশাৱলীত শিৱসাগৰ আৰু ডিব্ৰুগড় জিলাৰ পৰিস্থিতি এসপ্তাহৰ বাবে কঠোৰভাৱে পৰ্যবেক্ষণ কৰা হ'ব বুলি উল্লেখ কৰি এই 2খন জিলাকে ধৰি সংক্ৰমণৰ হাৰ মধ্যমীয়া হোৱা কোকৰাঝাৰ, বৰপেটা, নলবাৰী, বাক্সা, বজালি, কামৰূপ, দৰং, নগাঁও, হোজাই, তিনিচুকীয়া, ধেমাজি, কাছাৰ, কৰিমগঞ্জ আৰু কাৰ্বি আংলং 16খন জিলাত বিয়লি 2 বজাৰ পৰা পুৱা 5 বজালৈ সান্ধ্য আইন বাহাল থাকিব। সেইদৰে সংক্ৰমণ হাৰৰ ক্ষেত্ৰত পৰিস্থিতি কিছু পৰিমাণে উন্নত হোৱা মুঠ 11খন জিলা ধুবুৰী, কামৰূপ মেট্ৰ, দক্ষিণ শালমৰা, মাজুলী, বঙাইগাঁও, চিৰাং, ওদালগুৰি, পশ্চিম কাৰ্বি আংলং, ডিমা হাছাও, চৰাইদেউ আৰু হাইলাকান্দিত সন্ধিয়া 5 বজাৰ পৰা পুৱা 5 বজালৈ সান্ধ্য আইন অব্যাহত থাকিব। অৱশ্যে সম্পূৰ্ণ কণ্টেইনমেণ্ট জ'নৰূপে ঘোষণা কৰা জিলাসমূহত ৰাজহুৱা আৰু ব্যক্তিগত পৰিবহণ ব্যৱস্থা সম্পূৰ্ণৰূপে নিষেধাজ্ঞা আৰোপ কৰা হৈছে যদিও অত্যাৱশ্যকীয় তথা জৰুৰীকালীন সেৱাসমূহৰ ক্ষেত্ৰত চলাচল ব্যৱস্থা পূৰ্বৰ দৰেই অব্যাহত থাকিব। আন্তঃজিলা যাত্ৰীবাহী পৰিবহণ ব্যৱস্থা পৰৱৰ্তী এসপ্তাহৰ বাবে বাতিল কৰা হৈছে। সম্পূৰ্ণ কণ্টেইনমেণ্ট ঘোষণা কৰা জিলাত জনসাধাৰণৰ সমাগম নিষেধ কৰাৰ বিপৰীতে অন্য জিলাসমূহত 10জন ব্যক্তিলৈকে বিবাহ অথবা শেষকৃত্য অনুষ্ঠানত অংশগ্ৰহণৰ অনুমতি দিয়া হৈছে। শিক্ষানুষ্ঠানৰ ক্ষেত্ৰতো ভাৰ্চুৱেল মাধ্যমেৰে পাঠদান অব্যাহত ৰখাৰ অনুমতি দিয়া হৈছে। চৰকাৰী প্ৰতিষ্ঠানসমূহৰ কৰ্মচাৰীসকলৰ ক্ষেত্ৰত কমেও কোভিড 19 প্ৰতিষেধকৰ প্ৰথম পালি গ্ৰহণ কৰাসকলে কাৰ্যালয়ত উপস্থিত থাকিব পাৰিব যদিও ব্যক্তিগত খণ্ডৰ প্ৰতিষ্ঠানসমূহে ইয়াৰ কৰ্মচাৰীসকলৰ উপস্থিতিৰ ক্ষেত্ৰত নিজস্ব সিদ্ধান্ত গ্ৰহণ কৰিব পাৰিব। দেশজুৰি চলিত টীকাকৰণ অভিযানৰ অধীনত এতিয়ালৈকে 35,75,00,000ৰো অধিক কোভিড প্ৰতিষেধকৰ পালি যোগ্য হিতাধিকাৰীক প্ৰদান কৰা হৈছে। কেন্দ্ৰীয় স্বাস্থ্য মন্ত্ৰালয়ে জনোৱা মতে পূৰ্বৰ 111 দিনৰ অন্তৰালত যোৱা 24 ঘণ্টাত সমগ্ৰ দেশজুৰি 34,703গৰাকী ব্যক্তি কোভিড 19ত সংক্ৰমিত হৈছে আৰু এই সময়ছোৱাত 553গৰাকী কৰোনা ৰোগীৰ মৃত্যু হৈছে। ইফালে যোৱা 24 ঘণ্টাত 51,864গৰাকী কোভিড ৰোগী এই মহামাৰীৰ পৰা আৰোগ্য হৈ উঠাত শেহতীয়াকৈ সুস্থ হৈ উঠা ৰোগীৰ হাৰ 97.17% ঊৰ্ধগামী হৈছে। ইফালে অসমত কালিৰ দিনটোত 2,640গৰাকী ব্যক্তি এই ৰোগত আক্ৰান্ত হৈছে। সম্প্ৰতি ৰাজ্যত 22,243জন সক্ৰিয় কোভিড ৰোগী আছে। গুৱাহাটীৰ খানাপাৰাত অৱস্থিত অসম প্ৰশাসনীয় পদাধিকাৰী মহাবিদ্যালয়ে কালি সচিবৰ পৰা মুখ্য সচিব পৰ্যায়লৈকে জ্যেষ্ঠ চৰকাৰী বিষয়াসকলৰ বাবে প্ৰশাসনীয় ব্যৱস্থাৰ পাৰদৰ্শিতা বৃদ্ধি বিষয়ক এক কৰ্মশালাৰ আয়োজন কৰে। এই কৰ্মশালাত প্ৰশাসনীয় সংস্কাৰ, বিত্তীয় সংস্কাৰ আৰু চৰকাৰী আঁচনিসমূহ ৰূপায়ণ সন্দৰ্ভত বিস্তৃত অধ্যয়ন কৰা হয় আৰু ইয়াত বিভিন্ন বিভাগীয় মন্ত্ৰীসকলে নিজৰ অভিজ্ঞতালব্ধ মতামত তথা পৰামৰ্শ আগবঢ়ায়। ধেমাজিৰ গাই নদীৰ জলপৃষ্ঠ বিপদসীমাৰ ওপৰেদি বৈ যোৱা চিচিবৰ গাঁও ৰাজচক্ৰ, আমগুৰি আৰু গড়মৰা পঞ্চায়তৰ 30খন গাঁও বানত বুৰ গৈছে। গাই নদীৰ বাঢ়নি পানীয়ে বেউৰা নৈৰ গাইড বান্ধৰ 20 মিটাৰ উটুৱাই নিয়াত সমগ্ৰ চিচিবৰ ৰাজচক্ৰটো বানত বুৰ যোৱাৰ আশংকাই দেখা দিছে। আমাৰ স্থানীয় সংবাদদাতাই জনোৱা মতে আমগুৰি, ধুনাগুৰি, কুলিগাঁও, কৈৱৰ্তগাঁও, আহোমগাঁওকে ধৰি কেইবাখনো গাঁও বানত বেয়াকৈ ক্ষতিগ্ৰস্ত হৈছে। 2021-22 ৰবি ঋতুৰ সময়ত পূৰ্বৰ 389 লাখ মেট্ৰিক টনৰ তুলনাত এইবাৰ অভিলেখ সংখ্যক 433 লাখতকৈও অধিক মেট্ৰিক টন ঘেঁহু অধিগ্ৰহণ কৰা হৈছে। পাঞ্জাব, উত্তৰ প্ৰদেশ, ৰাজস্থান, উত্তৰাখণ্ড, গুজৰাট, হিমাচল প্ৰদেশ, জম্মু আৰু কাশ্মীৰত ঘেঁহু উৎপাদনৰ ক্ষেত্ৰত এতিয়ালৈকে সৰ্বোচ্চ উৎপাদন কৰিবলৈ সক্ষম হৈছে। ধানৰ ক্ষেত্ৰতো এই বছৰ মুঠ 862 লাখ মেট্ৰিক টনৰো অধিক শস্য অধিগ্ৰহণ কৰি অভিলেখ সৃষ্টি কৰা হৈছে। এইখিনিতে উল্লেখ কৰিব পাৰি যে প্ৰধানমন্ত্ৰী গৰীব কল্যাণ অন্ন যোজনাৰ চতুৰ্থ পৰ্যায়ৰ অধীনত চলিত বৰ্ষৰ জুলাইৰ পৰা নৱেম্বৰলৈকে মুঠ 5 মাহৰ বাবে সকলো ৰাজ্য তথা কেন্দ্ৰীয় শাসিত অঞ্চললৈ সৰ্বমুঠ 198.78 লাখ মেট্ৰিক টন খাদ্য শস্যৰ আবণ্টন দিয়া হৈছে।
ডিব্ৰুগড় জিলাত আধাৰ পঞ্জীয়ন কেন্দ্ৰত সেৱা মাচুলৰ ক্ষেত্ৰত জনসাধাৰণৰ উজৰ আপত্তি পোৱাৰ পৰিপ্ৰেক্ষিতত ডিব্ৰুগড় জিলা প্ৰশাসনে সেৱা মাচুলৰ নিৰিখ নিৰ্ধাৰণ কৰিছে। সেই অনুসৰি আধাৰ নামভৰ্তি আৰু বায়োমেট্ৰিক উন্নীতকৰণ বা ডেমগ্ৰাফিক উন্নীতকৰণ সম্পূৰ্ণ বিনামূলীয়া হ'ব। পূৰ্বতে আধাৰ কাৰ্ড থকা ব্যক্তিৰ বায়োমেট্ৰিক উন্নীতকৰণ অথবা ডেমগ্ৰাফিক উন্নীতকৰণৰ বাবদ 100 টকা মাচুল দিব লাগিব। এই অনুমোদিত মাচুলৰ ক্ষেত্ৰত উজৰ আপত্তি থাকিলে হেল্পলাইন নম্বৰ 9435358371 অথবা ইমেইল dcdibrugarh@nic.in ত জনাব পাৰিব। আমাৰ আজি আঞ্চলিক বাতৰিও ইমানেই।